এইজনী নাচনী বহরমডম লাগিছে, এইজনী নাচনী লৈ যাওঁ লাগিছে। এ পিৰিত পিৰিত পিৰিতি পিৰিত মিঠা চুড়া দৈ, পিৰিত পিৰিত পিৰিতি পিৰিত বোৱা দৈ নৈ। বিহুতি আদৰৰ বিহুতি সাদৰৰ অ বিহুতি অসম এখনি চেলেং চাদৰ এতিয়া অসমীয়া জাপি মানে অকণমান আমি বতাৰ লগত আগবঢ়াইছোঁ, তাৰ লগে লগে সম্বৰ্ধনা পত্ৰ দিলে যিখিনি আদৰ কৰিলে সেই ক্ষেত্ৰত মইনো কি দিম, মই সদায় ৰণুৱা সদায় ধৰুৱা সদায় ঋণী হৈ থাকিম। তথাপিও এই বৰনগৰ অঞ্চলৰ ৰাইজৰ কাৰণে মই এটি সৰু টোপোলা লৈ আহিছো। বিহু আমাৰ স্বাভিমান, এই বিহুৱে আমাৰ চিনাকি, আৰু সেইকাৰণে আজি আমি গৌৰৱেৰে ক'ব পাৰোঁ যে এই বিহুক অসম নহয় ভাৰতবৰ্ষ নহয় সমগ্ৰ বিশ্বই আদৰি লৈছে। আৰু সেইকাৰণে কৈছো বিহুতি আদৰৰ বিহুতি সাদৰৰ অ বিহুতি অসমৰ প্ৰাণ। বিহু নেথাকিলে অসম নেথাকিব, নেথাকে জাতি রে মান। এইজনী নাচনী বহরমডম লাগিছে, এইজনী নাচনী লৈ যাওঁ লাগিছে। এইজনী নাচনী যোৱা হবাৰো দেখিছো, বহু কথাই পাতিছো, তাই হেনু তাই হেনু মোলৈ বহৰ মন। এইজনী নাচনী বহৰ মৰম লাগিছে, এইজনী নাচনী লৈ যাওঁ লাগিছে। এইজনী নাচনী যোৱা হবাৰো দেখিছো, বহু কথাই পাতিছো, তাই হেনু তাই হেনু মোলৈ বহৰ মন। এ পিৰিত পিৰিত পিৰিতি পিৰিত মিঠা চুড়া দৈ, পিৰিত পিৰিত পিৰিতি পিৰিত বোৱা দৈ নৈ। পিৰিত পিৰিত পিৰিতি ওৰে জীৱন থাকিব গৈ দৈ, পিৰিত পিৰিত পিৰিতি পিৰিত মিঠা চুড়া দৈ। পেচাত এজন চিকিৎসক হলেও নিচাত জাতিটোক ভাল পাওঁ, দেশখনক ভাল পাওঁ, কৃষ্টিৰ সংস্কৃতিখিনিক ভাল পাওঁ, আৰু এই জাতিটোক জীয়াই ৰখাৰ প্ৰতিশ্ৰুতিলৈ আগবাঢ়ি যাওঁ জীৱনৰ ঘাট প্ৰতিঘাতৰ মাজতো। আৰু সেইকাৰণে মই আকৌ কৈছোঁ যে মই সদায় এই বৰনগৰবাসীৰ চিৰ ঋণী হৈ ৰৈ থাকিম। আগবাঢ়িছে তাৰ বাবে আমি তেওঁলোকক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। বৰনগৰ ৰত্ন ঘনশ্যামৰ তালুকদাৰৰ বঁটা আজি মই গ্ৰহণ কৰিবলৈ পাই মই সঁচাকৈ আনন্দিত হৈছোঁ, আহ্লিত হৈছোঁ। জীৱনত কেতিয়াও পাহৰিব নোৱাৰোঁ এই মৰম, এই আশীৰ্বাদ, এই শ্ৰদ্ধা। গতিকে মই আজি সদায় চিৰঋণী হৈ ৰ'ম বুলি আজি প্ৰতিশ্ৰুতি দিছোঁ যে এই বৰনগৰবাসীৰ কাৰণে মই সদায় আছোঁ, আৰু এই বৰনগৰবাসীয়ে যিখিনি মৰম দিছে সেইখিনিক মই সদায় মনৰ বুকুৰ মাজত সদায় জীয়াই ৰাখিম। আৰু এইখিনি কথাও ক'ম যে কি অসমীয়া জাতিটোৰ বিষয়ে চিন্তা কৰা এই বৰনগৰবাসী দেখি মই আজি অভিভূত হৈছোঁ। সঁচাকৈ তেওঁলোকে দেশখনক ভাল পায়, জাতিটোক ভাল পায়, আৰু এই নিদৰ্শন আজি প্ৰতিস্ফুট হৈ উঠিছে। য়েছ, সেইটোৱে মই কৈছোঁ যে কি অসমীয়া শিপিনীক, অসমীয়া খেতিয়কক, অসমীয়া গৰখীয়াক যিয়ে ভাল পায় তেওঁ জাতিটোকো ভাল পায়। গতিকে তাৰেই নিদৰ্শন এই বৰনগৰবাসী।
আচ্ছা কি বার্তা দিব অসমবাসী অসমবাসীক মই এইটোৱে কব খুজো যে কি এই বৰ্ণগৰ বাখিয়ে যেটো আদৰ্শ দেখুৱাইছে এই আদৰ্শৰে আমি জাতিটোক জীয়াই ৰাখিব লাগিব এই আদৰ্শৰে আমি জাতিটোৰ লগতে দেশখনক জীয়াই ৰখাৰ ক্ষেত্ৰত প্ৰতিশ্ৰুতিবদ্ধ হ'ব লাগিব আচ্ছা দেখিবলৈ পাইছোঁ আপুনি সুন্দৰ গীত পৰিৱেশন কৰিছে সংগীত চৰ্চা আপুনি মই সৰুৰ পৰাই সংগীত চৰ্চা কৰি আহিছোঁ আৰু সংগীত ভাল পাওঁ গীত ভাল পাওঁ লিখা মেলা কৰি ভাল পাওঁ আৰু সেইকাৰণে এই সংগীতৰ মাজেৰে পৃথিৱীখনক চাব বিচাৰোঁ মৰম বিচাৰোঁ আৰু চিকিৎসাৰ লগতে এই সংগীতটো যাতে মোৰ লগত একেলগে সমাজখনৰ কাৰণে কিবা এটা কৰি থৈ যাব পাৰোঁ সেইটোৱে মোৰ প্ৰতিশ্ৰুতি সেইটোক লৈ মই প্ৰতিশ্ৰুতিবদ্ধ নিশ্চয় আছে মই যিহেতু এতিয়ালৈকে প্ৰায় 12খন ফিল্মৰ মিউজিক দিলোঁ আৰু অলপতে মই ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেলত মই এৱাৰ্ড পাইছোঁ চুটি ছবিৰে আৰু ভৱিষ্যতলৈ পৰিকল্পনা এখন আছে বিগ স্ক্ৰীণৰ এখন ভাল চিনেমা নিজেই পৰিচালনা কৰা আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।